হে ভগবান, কিয় বাৰু মই ফাঁকি দিছিলো বিয়া পতা নাই বুলি কৈ, যাৰ বাবে মই আজি চহৰীয়া ছোৱালীৰ জালত ফঁচি গলো। পাৰিমনে বাৰু কেতিয়াবা এই জাল ফালি ওলাই গৈ মই মোৰ ছোৱালীজনীৰ ওচৰলৈ যাবলৈ? যাম, মই যাবই লাগিব। সেই 3 বছৰ বয়সতে মই তাইক এৰি থৈ আহিছিলো, এতিয়া তাই 10 বছৰীয়া হ'ল। প্ৰেৰণালৈও বৰকৈ মনত পৰি থকা হৈছে। তাই মোক কিমান আশাৰে চহৰলৈ পঠিয়াইছিল কিবা এটা চাকৰি বাকৰি কৰিব পাওঁ বুলি। তাই বা আজি ইমান বছৰে কেনেকৈ চলিছে, কেনেকৈ আছে? নাই নাই, এই জাল ফালি মই যাব পাৰিবই লাগিব, মই প্ৰেৰণাৰ ওচৰলৈ যাবই লাগিব। তাই চাগে মোৰ বাবে বহুত আশাৰে বাট চাই ৰৈ আছে। এনেকে থাকিলে নহব আৰু, এইবাৰ বিয়াখন পাতি দিব লাগিব। দেউতা, আপুনি মাতিছিলে হেনো? অ উৎপল, তোমাৰ এইকেইদিন কিবা গা বেয়া হৈ আছে নেকি? নাইতো, মোৰ গা চা একো বেয়া হোৱা নাই। কিয় সুধিছে দেউতা? নাই নাই, মই এনেই সুধিলো। উৎপল, মই কথা এটা ভাবিছো। কি দেউতা? অহা মাহত তোমালোকৰ বিয়াখন পাতি দিওঁ বুলি ভাবিছো। বিয়া? অ উৎপল, তোমালোকে এনেকৈ থকা 5-6 বছৰ হ'ল, সদায় এনেকৈ থাকিলে দেখিবলৈও বেয়া দেখি দিয়াচোন, সেইকাৰণে মই ভাবিছো তোমালোকৰ বিয়াখন পাতি দিওঁ। দেউতা, মই কথাটো ভাবি চাম বাৰু। না নকৰিবা কিন্তু এইবাৰ, এইবাৰ বিয়াখন হ'বই লাগিব। ৰিংকি, তুমি কথাবোৰ বুজি নোপোৱা কিয়? মই এতিয়াই বিয়া পাতিবলৈ নোৱাৰিম। আৰে দেউতাই কি বুলি কৈছে শুনা নাই জানো, এইবাৰ হেনো বিয়া পাতিবই লাগিব। অসুবিধা আছে? আরে মই তোমাক কিমানবার কৈছো মই গাঁৱৰ পৰা এবাৰ আহো গৈ বুলি। যোৱা, তোমাক তো মানা কৰা নাই। দেউতা কৈছে যে মোকো লগত লৈ যাবলৈ দিছে গাঁৱলৈ। মই তোমাক এতিয়া নিব নোৱাৰো। কিয়? কিয় নিব নোৱাৰা? নে গাঁৱত তোমাৰ কোনো পেৰসী আছে? কিয়? একেবাৰে চকু ডাঙৰ হৈ গৈছে যে। তুমি এইবোৰ কি আলটো ফালটো কথা কৈ থাকা? তেনেহলে তুমি মোক গাঁৱলৈ নিব নোৱাৰা কিয়? এইবাৰ নোৱাৰিম, মই প্ৰথমে গাঁৱলৈ অকলে যাব লাগিব। নোৱাৰা, মই সেইবোৰ মানি লব নোৱাৰিম। ওহ ভগৱান, ভাগ্যেই বাচিছো। উৎপল, তুমি বাহিৰলৈ যাব বিচৰা নাছিলা, মই তোমাক জোৰ কৰি বাহিৰলৈ পঠিয়াইছিলো। মাইনা ডাঙৰ হলে আমাক ঢেৰ টকা পইচা লাগিব, তাইক পঢ়াব শুনাব লাগিব বুলিয়ে মই তোমাক বাহিৰলৈ যাব দিছিলো। তুমি যি গলা গলা, আজিলৈকে এটা খবৰ নাই। মই আজি ইমান বছৰে কেনেকৈ আছো, কেনেকৈ চলিছো, তোমাৰ বাৰু এবাৰো মনত পৰা নাইনে? মোলৈ মনত পৰা নাই নাই, এই কণমানিজনীলৈও তোমাৰ এবাৰ মনত পৰা নাইনে? তুমিতো তাইক 3 বছৰ বয়সতে এৰি থৈ গৈছিলা, এতিয়া তাই কিমান ডাঙৰ হৈছে তোমাৰনো এবাৰ চাবলৈ মন যোৱা নাইনে? মা, তুমি কিয় কান্দি আছা? নাই মাজনী, মই কন্দা নাই নহয়, ক'তনো কান্দিলো, চকুত পোক এটা সোমাইছিল, সেয়েহে চকুটো ৰঙা পৰি আছে বোলা। নহয় মা, মই তোমাৰ চকুত চকু পানী দেখিছো। মা, মই ঘৰৰ পৰা গুচি যাম বুলি কোৱাৰ কাৰণে তুমি দুখ কৰিছা নেকি? নাযাওঁ দিয়া মা, মই তোমাক অকলে এৰি থৈ গুচি নাযাওঁ নহয়। মা,
কান্দি নাথাকিবা, তোমাক কান্দি থাকিলে একেবাৰে ভাল নালাগে। নাকান্দো দিয়া মাজনী। মা, তুমি কান্দি থাকিলে মোৰ বৰ দুখ লাগে। দে, মই নাই কন্দা নহয়, আৰু নাকান্দো দিয়া। মাজনী, ও মাজনী। মা, ককা আহা যেন পাইছো। অ, ককাৰ মতা যেন লাগিছে, বলাচোন বাহিৰলৈ। ককা, তুমি অকলে অকলে আহিব পাৰিলা। অ মাজনী, কিয় নোৱাৰিম, পাৰিলো আকৌ। দেউতা, তইনো এনেকৈ থৰক বৰককৈ কিয় আহিব লাগে? কিবা দৰকাৰ আছিল যদি মোকেই খবৰ নিদিলি কিয়? মই গলো হয় নহয়। নাতিনীজনীলৈ বৰকৈ মনত পৰি আছিল, তাই মুখখন এবাৰ চাওঁ বুলিয়ে মই থৰক বৰককৈ ওলাইছোহি। ককা, তুমিও কান্দিছা? নাকান্দিবা, বুঢ়া মানুহে কান্দিবলৈ নাপায় নহয়। অকণমান আগতে মায়েও কান্দি আছিলে। দেউতা, তই কিয় কান্দিছ? নাকান্দিবি। অ ককা, নাকান্দিবা, বহাচোন বহা। আই, তই আৰু তালৈ কিমান অপেক্ষা কৰি ৰৈ থাকিবি? আজি 7-8 বছৰে তই বহুত ধৈৰ্য ধৰিলি, এতিয়া আৰু ধৈৰ্য ধৰি থাকিব নালাগে। বল, তই মোৰ লগত আমাৰ ঘৰলৈ বল। মইতো বহুত বেছি একো দিব নোৱাৰিলেও দুবেলা দুমুঠি খোৱাৰ যোগাৰ দিব পাৰিম। বল, এই কণমানিজনীয়ে বহুত কষ্ট পাইছে, দেউতাকেতো তাইৰ কথা এবাৰো নাভাবিলে। তই আৰু লোকৰ ঘৰে ঘৰে কাম কৰি তাই কিমান চলাবি? বল, তই মোৰ লগত বল। নালাগে দেউতা, মই নেযাওঁ। লাগিলে মই ভিক্ষা খুজি খাম, তথাপিও তহঁতৰ বুজা হবলৈ নেযাওঁ দেউতা। তই কিয় তেনেকৈ ভাবিছ? আমি তোক বুজা বুলি কেতিয়া ভাবিলো? আজি ভবা নাই, কেইদিনমানৰ পিছত সেইটোকে ভাবিবা। ককা, তুমি আকৌ কান্দিছা, নাকান্দিবাচোন। মাজনী, মাৰো ক, বল, আমাৰ ঘৰলৈ বল দুইজনী। ককা, মায়ে যাব বিচৰা নাই যেতিয়া, নেযাওঁ দিয়া। আৰু মই আজিকালি মাক আমনি কৰি নাথাকো নহয় ইটো সিটো বস্তু বিচাৰি। মই এতিয়া বুজি পোৱা হৈছো ককা। মাজনী, তুমি দেখোন বৰ ডাঙৰ কথা ক'বলৈ শিকিছা। ককা, মই এতিয়া ডাঙৰ হৈছো নহয়, সেইকাৰণে মই ডাঙৰ ডাঙৰ কথা ক'বলৈ পৰা হৈছো। উৎপল, মই একো বুজি পোৱা নাই, তুমি কিয় ইমান উৎপাত লগাই আছা গাঁৱলৈ যাবলৈ? কি আছে তোমাৰ সেই গাঁওখনত? অ, আছে, সেই গাঁওখনত মোৰ বহুতো কিবা কিবি আছে, সেইবোৰ তুমি বুজি নাপাবা। তেনেকুৱা যদি তোমাৰ কিবা স্পেচিয়েল আছিলে, সেইবোৰকে লৈ তুমি তাতেই নাথাকিলা কিয়? ইয়ালৈ কিয় আহিছিলা? তোমাৰ গাঁৱৰে এজনী ঢেকেৰি চাই তুমি তাতে বিয়া পাতি সংসাৰ নকৰিলা কিয়? টকাৰ লগত আহিছিলা নহয়, মোৰ পৰা পাবলগীয়াখিনি পালা, বেংক বেলেঞ্চ বনাই ল'লা, এতিয়া মোক এই কেনেকৈ পলাই গাঁৱলৈ যাব পাৰোঁ তাকেই চিন্তা কৰি আছা নহয়। ৰিংকি, তোমাৰ মুখখন কিন্তু বেছিয়েই বাঢ়িছে, মোক তুমি সহ্য কৰি থাকা বুলি ভাবিছা? বহুত সহ্য কৰিছো কিন্তু, আৰু নকৰিম। কি কৰিবা তুমি মোহা, মাৰিবা, মাৰা। নামাৰা কিয়, কি চাই আছা? ৰিংকি, তোমাৰ মুখ থাকিলে বুলি তুমি বেছিয়ে কথা কোৱা, মই কৈছোতো তোমাকেই বিয়া পাতিম বুলি, মাথো মোক এবাৰ গাঁৱৰ পৰা আহিবলৈ দিয়া। খালি গাঁৱলৈ যাবলৈ দিয়া, গাঁৱলৈ যাবলৈ দিয়া, তাৰ বাহিৰে একো বুজি নোপোৱা তুমি, মোক মানুহৰ ওচৰত বদনামী কৰি তুমি পলাবলৈ খুজি আছা। তোমাৰ লগত আৰু কথা পাতি লাভ নাই। হে ভগৱান, ময়ো যে কি মানুহৰ লগত ফচি গলো আৰু দেই। মাজনী, তুমি স্কুললৈ গৈ আছানে নাই? ককা, মোৰ পৰীক্ষা শেষ হ'ল, এইবাৰ ৰিজাল্ট দিলে মই তৃতীয় শ্ৰেণী পাম। ভালদৰে পঢ়িবা দেই মাজনী, তুমি পঢ়ি শুনি চাকৰি কৰিব লাগিব। ককা, মই তৃতীয় শ্ৰেণীৰ পৰা আৰু স্কুল নাযাওঁ, মই নপঢ়ো। অ, কিয় নপঢ়া আকৌ, পঢ়িব লাগিব, নপঢ়িলে চাকৰি কৰিব নোৱাৰিবা নহয়। ককা, স্কুলত গ'লে ধেৰ বস্তু লাগে, বেগ লাগে, কিতাপ লাগে, কলম লাগে, আৰু বৰষুণ ৰ'দ দিলে ছাতিও লাগে, মায়ে ইমানবোৰ বস্তু কিনিবলৈ নোৱাৰে নহয়, মাৰ হাতত পইচা নাই নহয় ককা, সেইকাৰণে মই তৃতীয় শ্ৰেণীৰ পৰা স্কুল নাযাওঁ। মাজনী, তুমি পঢ়িব লাগিব, মই দিম পইচা মাজনী। ককা, তুমি বুঢ়া মানুহ, তুমি ক'ৰ পৰা পইচা দিবা? সেইবোৰ তুমি চিন্তা নকৰিবা মাজনী, তোমালোকৰ এই অভাৱবোৰ মই যেনেকেই নহওক পূৰাব লাগিব। মই বুঢ়া হৈছো, কাম কৰিবলৈ নোৱাৰো ঠিকেই, কিন্তু মই ভিক্ষা খুজিবলৈতো পাৰিম, মই ৰাজপথত বহি ভিক্ষা খুজিম একমাত্ৰ তোমাৰ বাবে। দেউতা, দেউতা, তই সেইবোৰ কি কথা কৈছ? তই আমাৰ বাবে ভিক্ষা খুজিবলৈ যাবি? অ মাজনী, যাম, মই তহঁতৰ বাবে ভিক্ষা খুজিবলৈ যাম, ভিক্ষা খুজি হলেও মাজনীক পঢ়াব লাগিব। আৰু মাজনী, মই তোক এটা কথা কৈছো শুন, তই উৎপলক পাহৰি যা, সি এতিয়া তোৰ স্বামী হৈ থকা নাই। দেউতা, তুমি এইবোৰ কি কৈছা? অ, মই ঠিকেই কৈছো, ময়ো তাক জোঁৱাই বুলি পাহৰি যাবলৈ চেষ্টা কৰিছো, আৰু তয়ো পাহৰি যা তাক। এজনী শুই আছে, এই শুই থাকোঁতে মই আজি পলাব লাগিব, ভালেই হৈছে দেউতাকো ঘৰত নাই, এইটোৱে চান্স, এনেকুৱা চান্স এটাই মই বহুত দিনৰ পৰা বিচাৰি আছিলোঁ। এইজন দেখোন মোৰ শহুৰ দেউতা, ভিক্ষা খুজি আছে দেখোন, লগত সেইজনী কণমানি, এই কণমানিজনী কোন বাৰু? দেউতা, দেউতা, আপুনি ভিক্ষা খুজি আছে যে? অ বোপা, ভিক্ষা খুজি আছো, তুমি কোন, মই তোমাক চিনি পোৱা নাই যে। দেউতা, আপুনি মোক চিনি পোৱা নাই,
মই উৎপল, আপোনাৰ জোঁৱাই। কি তই তই কিয় আহিলি উভতি? বাহ, গোটেইটো একেবাৰে ধৰিব নোৱাৰা হৈ আহিছে চেহেৰাই পাতিয়ে। আজি ইমান দিনে কত আছিলি? এতিয়া ঘৰ বিচাৰি আহিছ? কিবা বিপদ হ'ল যেন পাওঁ সেইকাৰণেহে ঘৰলৈ উভতি আহিছ? নাই নাই দেউতা, একো বিপদ হোৱা নাই। এইবোৰ বহুত কথা। দেউতা, এই কণমানিজনী কোন? কথা সুধিবলৈ আহিছ? এই কণমানিজনী কোন? এইজনী তোৰ ছোৱালী। তই তাইক 3 বছৰ বয়সতে এৰি থৈ গৈছ, এতিয়া তাই 10 বছৰ হ'ল। এদিন তই খবৰ ল'লি নে তাই? দেউতা, এইজনী কি মোৰ ছোৱালী? আৰু কি, মই কি লোকৰ ল'ৰা ছোৱালীক লৈ এনেকৈ পথৰ ভিক্ষা খুজি ফুৰিম নেকি? অ মাজনী, এইজন তোৰেই দেউতা। মাজনী, আহাচোন মোৰ কাষলৈ। মাজনী, এইবোৰ মানুহক সেইবোৰ কথা কৈ লাভ নাই। ইমানেই যদি দায়িত্ব বুজি পোৱা হলহেঁতেন, তই আজি এনেকৈ পথত ভিক্ষা খুজি থাকিবলগীয়া নহলহেঁতেন। জীয়েকে পথত ভিক্ষা খুজি আছে, বাপেকৰ আকৌ চুট পেণ্টটো নেচাওঁ কিয়? দেউতা, ঘৰলৈ বলক, এইবোৰ বহুত কথা, মই আপোনালোকক সকলো ক'ম। দেউতা, আজিৰ পৰা আপোনালোকে কেতিয়াও ভিক্ষা খুজিব নালাগে, মই আহিলো নহয় দেউতা। বলক দেউতা, ঘৰলৈ বলক।